গাইজ, ওয়েলকাম টু রিমাস গার্ডেন। আজি মই আপোনালোকৰ লগত শ্বেয়াৰ কৰিব গৈ আছো এটা প্লান্টাৰ, যিটো প্লান্টাৰ এইটো চাওক, এই প্লান্টাৰটোৰ এই প্লান্টছখিনি, হেঙিং প্লান্টছখিনি একেবাৰে ফ্ৰীতে পোৱা, জিৰ' বাজেট গাৰ্ডেনিঙৰ ভিতৰত পৰা এটা প্লান্ট। এইটো চাওক কেনেকৈ বৈ গৈছে, পূৰা বৈ গৈছে। এয়া চাওক পুরা তললে বই গেছে। আর এই প্লান্টটো ডিসিডিয়া বলে কয়, আর এইটোর ভেরাইটি বহুত কেটা ভেরাইটি আছে, কিন্তু বাকিব ডিসিডিয়া আমার ইয়াত মই এজোপা জিরো বাজেট বলে এইটো কারণতে কৈছো। এজোপা মই নেচাৰৰ পৰা কালেক্ট কৰিছো, মই ৰাস্তাৰে অহা যোৱা কৰিলে চাই থাকো ক'ত কি গছ পাওঁ, কেনেকৈ কালেক্ট কৰিব পাৰোঁ। ঠিক তেনেদৰে মই মানে ডাঙৰ গছ এজোপাত এইবোৰ দেখা পাইছিলোঁ, এই ডিচিডিয়াবোৰ ভৰ্তি হৈ আছিলে। মই এওঁক গাড়ী অহাব দি কিবা কৈ অকণমান লৈ আহিছিলোঁ, আৰু সেই অকণমানৰ পৰা মোৰ বহুতকেইটা পথ হৈ গৈছে। আৰু এইটো বহুতে নাজানে, সেইটো কাৰণে মই শ্বেয়াৰ কৰিলোঁ। এইটো এনেকৈ আনি সজাব পাৰি, হেঙিং প্লান্টাৰত দিব পাৰি। চাওক কিমান ধুনীয়া হেঙিং প্লান্টছবোৰ আমি প্ৰায় কিনো, কিন্তু এইটো ফ্ৰীতে পোৱা হেঙিং প্লান্টছ, সেইটো কাৰণে আপোনালোকৰ লগত শ্বেয়াৰ কৰিলোঁ। আৰু ডিচিডিয়াৰ বহুতকেইটা ভেৰাইটি আছে, কিনিবও লাগে, কিছুমান ভেৰাইটি নাপায় আমাৰ ইফালে গছবোৰত, বেলেগ জেগাত হয়তো পাহাৰীয়া জেগাবোৰত পাব পাৰে, কিন্তু আমাৰ ইয়াতে এইটো ভেৰাইটি আৰু এটা অকণমান গোল গোল পাতটো, সেইটো ভেৰাইটি পায়, সেইটোও আছে, মই দেখুৱাই আছোঁ। এইটো এটা, এইটো চাওক, এইটো পাতৰ কালাৰটো লাইট কালাৰ, এইটো অকণমান ৰ'দ পৰিছে কাৰণে দেখুৱাব অকণমান দিগদাৰ হৈছে, এইটো লাইট কালাৰ। আৰু এইটো এটা, এইটো আকৌ কালাৰটো ডিপ কালাৰ, আৰু পাতটো অকণমান গোল, অকণমান সেই প্ৰথম দেখুৱাটো বেছি দীঘলীয়া, এইটো অকণমান অলপ মানে পাতটো অলপ বেলেগ। আৰু তেনেকৈ ডিচিডিয়াবোৰ আমি নেচাৰৰ পৰাই কালেক্ট কৰিব পাৰোঁ। আৰু নেচাৰৰ পৰা কালেক্ট কৰা প্লান্টছবোৰ সঁচাকৈয়ে এটা ভেৰাইটিটো আনকমন হয়, সকলোৱে ভাবে ক'ৰ পৰা আনিছে, সোধে তেনেকুৱা। সেইটো কাৰণে আমি নেচাৰৰ পৰা বহুত প্লান্টছ কালেক্ট কৰিব পাৰোঁ। আৰু মই সৰু ভিডিঅ'টো আপোনালোকৰ লগত শ্বেয়াৰ কৰিলোঁ। আৰু এইটো আচলতে গছবিলাকত হয়, কিন্তু মই পটিং মিক্সটোত গাৰ্ডেন চইল, বালি মাটি আৰু অকণমান সাৰ এনেকৈয়ে দিছোঁ, গোবৰ সাৰ, আৰু বেলেগ একো মিক্স দিয়া নাই। ককোপিট দিব পাৰি, কিন্তু তথাপি ধুনীয়াকৈ গ্ৰ' হৈ আছে। আপোনালোকৰ লগত শ্বেয়াৰ কৰিলোঁ, আপোনালোকৰ কেনেকুৱা লাগিল জনাব, ভাল লাগিলে লাইক কৰিব, কমেণ্ট কৰিব। আজিলৈ ইমানতে, বাই বাই।